আগৰ ভিডিঅ'কেইটাত বহুতো ছাত্ৰ ছাত্ৰীয়ে ক্লাছ ছেভেনৰ হাফ ইয়াৰ দিয়া গৈছে মোৰ ছ'চিয়েল ছাইন্সৰ কুৱেশ্যন পেপাৰ সুধিছিলা গতিকে মই তোমালোকৰ বাবে ছ'চিয়েল ছাইন্সৰ কুৱেশ্যন পেপাৰ এখন লৈ আহিছোঁ হাফ ইয়াৰলি একজামৰ দুহেজাৰ তেইছ চনৰ ট'টেল মাৰ্কছ আছিলে নাইণ্টি আৰু সময় আছিলে তোমালোকৰ তিনি ঘণ্টা প্ৰথম প্ৰশ্নটো আছিল শুদ্ধ উত্তৰটো পাচি উলিয়া প্ৰথমটো দিছিল ডি অংশৰ অন্তৰত সময়ৰ ব্যৱধান কিমান অপশ্যন নম্বৰ এত দিছিলে চাৰি মিনিট অপশ্যন বিত দিছিলে পাঁচ মিনিট অপশ্যন চিত দিছিলে দহ মিনিট আৰু অপশ্যন ডিত দিছিলে পোন্ধৰ মিনিট দুই নম্বৰত দিছিল হীৰা এবিধ হীৰা এবিধ আগ্নেয় শিল গেডিয় শিল ৰূপান্তৰিত শিল নে মণিক সুধিছিলে এনেকুৱা ধৰণৰ তোমালোকক এম চিকিউ টাইপৰ তেৰটা কুৱেশ্যন দিছিলে যিটো শুদ্ধ হৈ তোমালোকক বাছি উলিয়াবলৈ কৈছিলে এই ভিডিঅ'টিত মই তোমালোকক উত্তৰখিনি কৰি দিয়া নাই যদিহে তোমালোকে কোনোবাটো প্ৰশ্নৰ উত্তৰ নোৱাৰা বা উত্তৰখিনি কৰি দিব লাগে কমেণ্ট চেকশ্যনত জনাবলৈ নাপাহৰিবা বা কোনোবা যদি এটা বা দুটা প্ৰশ্নৰ উত্তৰ নোৱাৰা সেই প্ৰশ্নটো তোমালোকে কমেণ্ট চেকশ্যনত লিখি দিবা মই তোমালোকৰ উত্তৰটো কমেণ্ট চেকশ্যনতে দি দিম দুই নম্বৰত দিছিলে উত্তৰ দিয়া সাতটা প্ৰশ্ন দিছিলে দুই নম্বৰটোতে চৈধ্য নম্বৰ আছিল এই নম্বৰটো আছিল অক্ষাংশ কাক বোলে ইয়াৰ ভিত্তি কি বি নম্বৰ ডি জনন প্ৰক্ৰিয়া বুলিলে কি বুজা চি নম্বৰ অজন স্তৰে আমাৰ কিদৰে উপকাৰ সাধে দি নম্বৰ বায়ুমণ্ডল গঠনৰ দুটা উপাদান লিখা ই নম্বৰ সংগম সাহিত্য মানে কি এফ নম্বৰ দৈনিক বজাৰৰ দুটা সুবিধা লিখা যি নম্বৰ চৰকাৰে দেশৰ আৰ্থ সামাজিক বিকাশৰ ক্ষেত্ৰত লোৱা দুখন আঁচনিৰ নাম লিখা নেক্সট কুৱেশ্যনটো চোৱা চৈধ্য নম্বৰত দিছিল গ্ৰাহক মান মনসিং টেৰে তেৰনে সূতাৰ পৰা সাপ্তাহিক বজাৰৰ ছমচেৰ দোকানীৰ পৰা ষাঠি টকাত এটা গেঞ্জি কিনিলে ছমচেৰে গুৱাহাটীৰ ফাঁচী বজাৰত অৱস্থিত অৰুণ ষ্ট'লছৰ পৰা ডজনে প্ৰতি ছশ টকা হিচাপত পাঁচ ডজন গেঞ্জী ক্ৰয় কৰিছিল অৰুণ ষ্ট'ৰৰ মালিকে আকৌ কলকাতাৰ গেঞ্জী উৎপাদনকাৰী কমল চাহায়ন কোম্পানীৰ পৰা ডজনে প্ৰতি পাঁচশ টকা দূৰত পঞ্চাছ ডজন জেঞ্জী ক্ৰয় কৰিছিল এই গোটেই প্ৰক্ৰিয়াটো বজল বজাৰ শৃংখল ৰূপত প্ৰকাশ কৰিব দিছিল ইয়াতে দিছিলে চাৰি নম্বৰ পোন্ধৰ নম্বৰত দিছিল মিলাবলৈ কংসৰ লগত শ অংশ কংশত দিছিলে মহামেঘ বাহন অন্ধ্ৰ ইণ্ডুগ্ৰিক আৰু কনিষ্ক স অংশত দিছিলে মীনান্দাৰ গান্ধাৰ কলিংগ আৰু সাত বাহন ষোল্ল নম্বৰ প্ৰশ্নটো আছিল যে পৃথিৱীৰ অভ্যন্তৰ ভাগৰ স্তৰসমূহৰ চিত্ৰ অংকন কৰি মণ্ডলসমূহ চিহ্নিত কৰা ইয়াতে দিছিলে পাঁচ নম্বৰ সোতৰ নম্বৰত দিছিল প্ৰাচীন অম্ৰপৰাজ্যৰ সামাজিক অৱস্থা সম্পৰ্কে চমুকৈ লিখা নোৱাৰিলে তলৰটো লিখিব দিছিল ইয়াতো দিছিলে পাঁচ নম্বৰ ভাস্কৰ বৰ্মন আৰু হৰ্ষ বন্ধৰ সম্পৰ্ক আলোচনা কৰিব দিছিল ওঠৰ নম্বৰত দিছিল আন্তঃগাঁথনি কাম কাজ মানে কি আমাৰ দেশৰ চৰকাৰে আন্তঃগাঁথনি উন্নয়নৰ বাবে কি কি আঁচনি গ্ৰহণ কৰিছে নোৱাৰিলে তলৰটো লিখিব দিছিল যাতায়ত আৰু যোগাযোগ ব্যৱস্থাই দেশৰ উন্নয়নত কেনেদৰে অৰিহণা যোগায় তাক আলোচনা কৰা এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত যদি সেই ভিডিঅ'টো চাই ভাল পাইছে বা উপকৃত হৈছোঁ বুলি ভাবা ভিডিঅ'টি লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা লগতে আন কোনোখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰৰ উত্তৰৰ ভিডিঅ' লাগে কমেণ্ট ছেকশ্যনত জনাবা মই চেষ্টা কৰিম কুৱেশ্যন পেপাৰসমূহৰ উত্তৰখিনিও কৰি দিবলৈ